অবৈধ স্বামীক ধৰা অভিযান অব্যাহত আছে। কালি নিশাৰ পৰা আমি দৃশ্য দেখুৱাই আছিলোঁ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰিৱেশ। আৰু এইবাৰ মহানগৰীৰ খবৰ লৈ আহিছোঁ। হাতীগাঁৱত 20 জনতকৈ অধিক অবৈধ স্বামী গ্ৰেপ্তাৰ হৈছে। গুৱাহাটী মহানগৰীত ধৰিছে অবৈধ স্বামী, দিছপুৰ আৰক্ষীয়ে ধৰিছে অবৈধ স্বামী, হাতীগাঁৱত বৰ্তমান অবৈধ স্বামীক গ্ৰেপ্তাৰ কৰা হৈছে। হাতীগাঁও থানাত 20 জনতকৈ অধিক অবৈধ স্বামী গ্ৰেপ্তাৰ হৈছে। হাতীগাঁও থানাত আছে অবৈধ স্বামী 20 জন। অবৈধ স্বামীৰ ভিৰ হৈছে এতিয়া 19 জনকৈ। অবৈধ স্বামীক শেহতীয়াকৈ হাতীগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। মহানগৰীৰ বিভিন্ন প্ৰান্তত চলিছে অবৈধ স্বামীক বিচাৰি অভিযান। সমগ্ৰ অসমত অবৈধ স্বামীক বিচাৰি অভিযান চলি আছিল আৰু গুৱাহাটী মহানগৰীতো পুৱাৰ ভাগৰ পৰা চলিছে অভিযান। হাতীগাঁও আৰক্ষীয়ে 19 জনকৈ অবৈধ স্বামীক বৰ্তমানলৈকে গ্ৰেপ্তাৰ কৰিছে বুলি জানিব পৰা গৈছে। হাতীগাঁও থানাত বৰ্তমান আছে 19 জনকৈ অবৈধ স্বামী। মহানগৰীৰ প্ৰতিটো প্ৰান্তত অবৈধ স্বামীসকলক বিচাৰি আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে। প্ৰতিখন থানালৈ লৈ যোৱা হৈছে অবৈধ স্বামীসকলক। লগতে যিসকল লোকে সমৰ্থন যোগাইছিল বাল্য বিবাহত তেওঁলোককো আটক কৰা হৈছে। পৰিয়ালবৰ্গক, আত্মীয় স্বজনক আটক কৰা হৈছে। 19 জনকৈ অবৈধ স্বামীক হাতীগাঁও আৰক্ষীয়ে বৰ্তমানলৈকে গ্ৰেপ্তাৰ কৰিছে বুলি আমি খবৰ লাভ কৰিছোঁ। এয়া মহানগৰীৰ খবৰ আমি দি আছোঁ টাইম এইটৰ দৰ্শকক। ৰাজ্যৰ প্ৰতিটো প্ৰান্তত অবৈধ স্বামীক বিচাৰি অভিযান অব্যাহত আছে। 4,004টাকৈ গোচৰ আছিল, 4,004টা FIR, তাৰ ভিত্তিত 4,004জন অবৈধ স্বামীক গ্ৰেপ্তাৰ হ'ব সমগ্ৰ ৰাজ্যজুৰি। ইতিমধ্যে 1,800তকৈ অধিক অবৈধ স্বামীক গ্ৰেপ্তাৰ হৈছে বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টুইটযোগে জনাইছে। আৰু গুৱাহাটী মহানগৰীতো অবৈধ স্বামীৰে ভৰি পৰিছে। এতিয়া হাতীগাঁৱত অবৈধ স্বামী 19 জনক গ্ৰেপ্তাৰ কৰা হৈছে। এই মুহূৰ্তত খবৰ আমি লাভ কৰিছোঁ যে হাতীগাঁও থানাত 19 জনকৈ অবৈধ স্বামীক গ্ৰেপ্তাৰ কৰি লৈ অনা হৈছে। তেওঁলোকক বৰ্তমান সোধা পোছা অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে। কেতিয়া বিয়া কৰাইছিল, নাবালিকাগৰাকীৰ বয়স কিমান আছিল, কেনেধৰণে কি পৰিস্থিতিত বিয়া কৰাব লগা হৈছিল, সকলোবোৰ আলোচনা কৰা হৈছে। আৰু পক্সো আইনৰ অধীনত ন্যায়িক প্ৰক্ৰিয়া চলিব, পৰৱৰ্তী সময়ত ন্যায়িক প্ৰক্ৰিয়া চলিব। আৰু ন্যায়িক প্ৰক্ৰিয়া যদি চলে তেনেহ'লে জেল হ'ব অবৈধ স্বামীসকলৰ। গতিকে তাৰ পাছত পত্নীসকলৰ কি হ'ব সেইটো কিন্তু সচেতন মহলে এতিয়া প্ৰশ্ন উত্থাপন কৰিছে। হাতীগাঁৱত অবৈধ স্বামীক গ্ৰেপ্তাৰ কৰা হৈছে। অবৈধ স্বামীৰ ভিৰ হৈছে হাতীগাঁও থানাত। দিছপুৰ আৰক্ষীয়ে ধৰিছে অবৈধ স্বামী। হাতীগাঁও থানাত বৰ্তমান 19 গৰাকী অবৈধ স্বামী আছে বুলি জানিব পৰা গৈছে। তেওঁলোকক বৰ্তমান সোধা পোছা আৰক্ষীয়ে অব্যাহত ৰাখিছে। কি পৰিস্থিতিত, কেনেকৈ, কিমান বয়সত নাবালিকাগৰাকীক বিয়া কৰাবলগীয়া হৈছিল, সকলোবোৰ আলোচনা কৰা হৈছে। আৰু পৰৱৰ্তী সময়ত পক্সো আইনৰ অধীনত ন্যায়িক প্ৰক্ৰিয়া চলিব। এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰলৈ যাব বিচাৰিছোঁ। হাতীগাঁও থানাত উপস্থিত আছে আমাৰ সাংবাদিক গৰিমা। গৰিমা, আপোনাৰ ওচৰলৈ আহিছোঁ, শেহতীয়া আপডেট কি আছে? হয় প্ৰণীতা, চাওক, অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বাল্য বিবাহৰ সম্পৰ্কে যি নিৰ্দেশনা জাৰি কৰিলে, সেই নিৰ্দেশনা জাৰি কৰাৰ পিছতে দেখিবলৈ পোৱা গৈছে এতিয়া বিভিন্ন ঠাইত এতিয়া আৰক্ষী অভিযান চলিছে। আৰু গুৱাহাটী মহানগৰীত যদি আমি কওঁ, গুৱাহাটী মহানগৰী এতিয়া থানাই থানাই অবৈধ স্বামীক গ্ৰেপ্তাৰ কৰা হৈছে। আৰু বৰ্তমান উপস্থিত আছোঁ মই হাতীগাঁও আৰক্ষী থানাত। আৰু হাতীগাঁও আৰক্ষী থানাত কালি নিশাৰ ভাগৰ পৰা যিহেতু 12 জন অবৈধ স্বামীক গ্ৰেপ্তাৰ কৰা হৈছে, আৰু ইয়াতে যিহেতু 19টা গোচৰ ৰুজু হৈ আছিল, আৰু সেই 19টা গোচৰৰ 11টা গোচৰৰ 12 জনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। তাৰে 2জন আছে ছাত্ৰ। আৰু যিহেতু এই যি মহানগৰীৰ বিভিন্ন ঠাইত এতিয়া আমি যদি কওঁ, গড়চুক আৰক্ষী, দিছপুৰ আৰক্ষী, বশিষ্ঠ আৰক্ষী সকলোৱে এতিয়া অবৈধ স্বামীক গ্ৰেপ্তাৰ কৰিছে। আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তে প্ৰান্তে কালি নিশাৰ পৰা আমি যদি কওঁ, ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া 1,800তকৈ অধিক অবৈধ স্বামীক গ্ৰেপ্তাৰ কৰা হৈছে। আৰু গুৱাহাটী মহানগৰীত কালি নিশাৰ পৰা এতিয়ালৈকে 53জন অবৈধ স্বামীক গ্ৰেপ্তাৰ কৰা হৈছে। বৰ্তমান উপস্থিত আছে আৰক্ষী থানা হাতীগাঁও। হাতীগাঁৱত এতিয়া বৰ্তমান ভিতৰত আছে 12জন অবৈধ স্বামী, আৰু এইসকলৰ বিৰুদ্ধে এতিয়া আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে। আৰু আমি যদি কওঁ, দিছপুৰ আৰক্ষী চকীত ৰখা হৈছে 2জনকৈ অবৈধ স্বামী, বশিষ্ঠ আৰক্ষী চকীত ৰখা হৈছে এনেদৰে এতিয়া আমি যদি কওঁ, দিছপুৰ থানাত 2জন, বশিষ্ঠ থানাত 6জনকৈ অবৈধ স্বামী ৰখা হৈছে। আৰু দিছপুৰ থানাত মুঠ 30ৰ পৰা 40জন অবৈধ স্বামী আৰক্ষীৰ জালত পৰিছে। আৰু মহানগৰীত যদি কওঁ, বিভিন্ন থানাত এই হাতীগাঁও আৰক্ষীৰ থানাত আচলতে অতি সৰ্বাধিক গোচৰ ৰুজু কৰা হৈছে। বাল্য বিবাহক লৈ এতিয়া অধিক কঠোৰ হৈ পৰিছে আৰক্ষী প্ৰশাসন। ৰাজ্যৰ বিভিন্ন প্ৰান্তে প্ৰান্তে দেখিবলৈ পোৱা গৈছে 1,800ৰো অধিক অবৈধ স্বামীক গ্ৰেপ্তাৰ কৰিছে। আৰু বৰ্তমান হাতীগাঁও আৰক্ষীৰ চকীত এনেদৰে আমি বৰ্তমান উপস্থিত আছোঁ হাতীগাঁও আৰক্ষী থানাত। আৰু ভিতৰত যদি আমি কওঁ, এতিয়া ইয়াত 14জনকৈ অবৈধ স্বামী আছে, আৰু ইয়াত যিহেতু 12জনক এতিয়া সোধা পোছা অব্যাহত ৰাখিছে, কিয়নো 2জন যি অন্য ঠাই আছে, সেই 2জন তেওঁলোকৰ সম্পৰ্কীয়। আৰক্ষীৰ থানাত হাতীগাঁৱত আচলতে সৰ্বাধিক
সর্বাধিক আসলে গোচর রুজু করা হয়েছিল। অবৈধ স্বামী ইতিমধ্যে গ্রেপ্তার করা হয়েছে, বিভিন্ন স্থানের পর নিশার ভিতরতে ইতিমধ্যে মহানগর আরক্ষী 53 জনক গ্রেপ্তার করেছে আর 192টা গোচর রুজু করা হয়েছিল। আর বাল্য বিবাহক মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা অধিক তৎপর হয়ে পড়েছে, তো যে নির্দেশনা জারি করেছে সেই নির্দেশনার পিছতে এটা আরক্ষীর প্রশাসন অধিক কঠোর হয়ে পড়েছে। বিভিন্ন ঠাইত অভিযান চলিছে আর মহানগরী এটা বিভিন্ন থানায় থানায় দেখবলে পাওয়া গেছে অবৈধ স্বামী। আর মহানগরী যদি ক বিভিন্ন থানার ভিতর এইখান হাতিকা আরক্ষী থানাত ইতিমধ্যে সর্বাধিক অবৈধ স্বামী রাখা হয়েছে, কেন এইখান আরক্ষী চকীতে আসলে 19টাক গোচর রুজু করা হয়েছিল আর রাতিটোর ভিতরতে 11টা গোচরত 12 জনক ইতিমধ্যে আরক্ষী গ্রেপ্তার করেছে। সমগ্র রাজ্যতে এটা এনেদরে এটা গোচর রুজু করা হয়েছিল। যা নিশা আরক্ষীয়ে 53 জন গ্রেপ্তার করেছে, মহানগরীর বিভিন্ন ঠাইর 53 জন গ্রেপ্তার করেছে। ডিসপো আরক্ষী চকীত রখা হয়েছে 2 জনক, বশিষ্ঠত রখা হয়েছে 6 জনক, আর গড়চুকত রখা হয়েছে 1 জনক। আর বিভিন্ন আরক্ষী চকীত এটা প্রতিজন অবৈধ শ্রমিক এটা জেরা চলা হয়েছে। মহানগর দেখবলে পাওয়া গেছে আরক্ষীর প্রশাসন অধিক তৎপর হয়ে পড়েছে। কালি নিশার পর আসলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় কালি যে মন্তব্য করেছিল তার পিছতে অধিক তৎপর হয়ে পড়েছে। হয় গরিমা, শেহতীয়া আপডেট দিয়ার বাবে এই মুহূর্তে আপনার ধন্যবাদ জ্ঞাপন করছো। হেয়া আছিল গরিমা হাতিগাঁওর পর আপডেট দিছে যে বর্তমানলৈকে হাতিগাঁও থানাত যেহেতু 19টা গোচর রুজু করা হয়েছিল, সর্বাধিক অবৈধ শ্রমিক হাতিগাঁও থানাতে আছে বলে জানিব পৰা গৈছে। আর বশিষ্ঠ থানাতো 2 জন অবৈধ শ্রমিক রখা হয়েছে। এয়া হাতিগাঁও থানার পরিবেশ এই মুহূর্তে দেখাইছো। এই সকল অবৈধ শ্রমিক গ্রেপ্তার করে হাতিগাঁও থানাত বর্তমান রখা হয়েছে। সমগ্র রাজ্যজুড়ে এইদরে এটা অবৈধ শ্রমিক গ্রেপ্তার অভিযান অব্যাহত আছে। কালি নিশার পর চলিছিল অভিযান, পুৱতি নিশালৈকে অভিযান অব্যাহত আছিল, পুৱাৰ লগে লগে পুনৰ অভিযান চলিছে। গুৱাহাটী মহানগরীত বর্তমানলৈকে 56 জনক অবৈধ শ্রমিক গ্রেপ্তার করেছে বলে আপডেট দিছে আমার সাংবাদিক গরিমায়। আর 19টাক গোচর হাতিগাঁও থানাত রুজু হয়েছিল আর হাতিগাঁও থানাত সর্বাধিক অবৈধ শ্রমিক রখা হয়েছে। বশিষ্ঠ থানাত রখা হয়েছে 2 জন অবৈধ শ্রমিক, দিসপুর আরক্ষী অবৈধ শ্রমিক গ্রেপ্তার করেছিল। আর এইদরে গুৱাহাটী মহানগরীতো অবৈধ শ্রমিক বিচারি অভিযান অব্যাহত রাখিছে আরক্ষী।